এ বি ৱাই ট্ৰেডিং এপে কোটি কোটি টকা লুণ্ঠন কৰাৰ পিছত এতিয়া আন এক ট্ৰেডিং এপ চলি আছে শোণিতপুৰ জিলাৰ বিভিন্ন স্থানত আৰু এই ট্ৰেডিং এপটোৰ নাম হৈছে এফ কে বি নামৰ ট্ৰেডিং এপ এই এপটোতো বহু লোকে ধন বিনিয়োগ কৰিছে দৈনিক ধন উপাৰ্জনৰ আশাত প্ৰলোভিত হৈ একাংশ লোকে এই এফ কে বি নামৰ এটা ট্ৰেডিং এপত ধন বিনিয়োগ কৰিছে একেদৰে ভিক্সিন নামৰ এটা আন এক ট্ৰেডিং এপ চলি আছে বৰ্তমানলৈকে আৰু আমাৰ লগত আছে এফ কে বি যি ট্ৰেডিং এপত ধন বিনিয়োগ কৰা এগৰাকী লোক কাৰণ এই এপটো বৰ্তমান বিকল হৈ পৰিছে ধন উইড্ৰ যি উঠাব পৰা নাই এই যি ট্ৰেডিং এপৰ পৰা এফ কে বি নামৰ ট্ৰেডিং এপৰ জৰিয়তে আমি কথা পাতিম কি ক'ব ৱাই বি আইৰ পিছত আৰু কিছু ট্ৰেডিং এপ চলি আছে এতিয়াও হয় যেনেকুৱা আপোনালোকে ভিক্সিন তাৰপিছত আপোনাৰ এয়া এফ কে বি এনেকুৱা ধৰণৰ এপ কিছুমান শুনিছে এফ কে মিনিয়ামৰ এপটোত আমিও ইনভেষ্টমেণ্ট কৰিছিলোঁ ইয়াত আপোনাৰ ইনভেষ্টমেণ্টৰ মাত্ৰাটো বহুত কম সাতশ টকাৰ পৰা ষ্টাৰ্টিং হয় আৰু মেক্সিমাম আপুনি ফাইভ লাক্সলৈকে কৰিব পাৰে ত' থাউজেণ্ড ৰুপিজৰ কৰা আছিল কিছুমান দিন উইড্ৰ' ইহঁতে দিলে ৰাতি এটা গেম এটা হয় কিন্তু তাৰপিছত ইহঁতে উইড্ৰৰ সময়ত পেজটো ট'টেলি ব্লেংক কৰি দিয়ে আৰু উইড্ৰ' কৰিব নোৱাৰি কোনোবাই কৰিব পাৰি কোনোবাই নোৱাৰি তো যিহেতু ৱাই বি আইত মানুহ এনেকুৱা ধৰণৰ বহুত কিছুমান পইচা লগাই পিনে ঠগন খাইছে তো আশা কৰোঁ যে এইবিলাক এপত আৰু পইচা মানুহে তেনেকৈ ইনভেষ্ট নকৰক কাৰণ এইবিলাক প্ৰত্যেকটোৱে আপোনাৰ ট'টেলি ফেক হয় এতিয়া আমি গম পাই আছোঁ আৰু আৰ বি আইৰ দ্বাৰা আমাৰ গভৰ্ণমেণ্টৰ দ্বাৰা এইবিলাক কোনো স্বাক্ষৰিত নহয় গতিকে এইবিলাক এপৰ পৰা মানুহ অলপ বাছি থাকক মই হাজাৰ টকা লগাইছিলোঁ মোৰ মোটামুটি আপোনাৰ চৈধ্যশৰ পৰা পোন্ধৰশ টকা হৈছিল কিন্তু মই উইড্ৰল কৰিব পৰা নাই উইডড্ৰল ছিষ্টেমত বহুত ধৰণৰ প্ৰব্লেম দেখায় আৰু ইয়াৰ আগত ৱাই ফাইটো ইনভেষ্টমেণ্ট আছিলে দুটা একাউণ্ট আছিল মোৰ মোৰ ভালেমান টকা মোটামুটি ফৰ্টি থাউজেণ্ড নিচিনা মই উইড্ৰ কৰিব পৰা নাই দুটা একাউণ্ট মিলাই পিনে বিভিন্ন ধৰণৰ এপ কিন্তু এতিয়াও চলি আছে ভিক্সিন নামৰ এপ চলি আছে তাতো কিন্তু উইডড্ৰল এতিয়াও কৰিব পৰা নাই মানুহে একচুৱেলি আমি শিক্ষিত মানুহে এইবিলাক বস্তু অলপ বুজিব লাগে ভুল আমাৰে কাৰণ যিহেতু চৰকাৰী ম'হৰ থকা এপ নহয় এইবিলাক আৰু চৰৰ লগত কোনো ৰিলেটেড নহয় গতিকে সেইবিলাক এপত থাৰ্ড পাৰ্টিত আমি বিশ্বাস কৰিব নালাগে ট্ৰেডিং এপ বুলি কৈ আছে ইহঁতে কিন্তু এইটো থাৰ্ড পাৰ্টি এটা অৰ্গেনাইজেচনে এইটো চলাই আছে ট'টেলি আমি গম পাইছোঁ এইবিলাক কোনো বাহিৰৰ ইউ এছৰ এপ নহয় চাইনাৰ এপ নহয় এইবিলাক লোকালতে আমাৰ ভণ্ড গ্ৰুপ এটা আছে সিহঁতে মিলাই পিনি সেইবিলাক গ্ৰুপ চলাই আছে আৰু মানুহে এইবিলাকৰ পৰা অলপ বাচি থাকিব লাগে হয় নিশ্চয়কৈ আচলতে সজাগ হ'বৰ সময় হ'ল কিয়নো ৱাই বি আই যেনেধৰণে নব্বৈ দিনত তিনিশ কোটি টকা লুণ্ঠন কৰাৰ পিছত এতিয়াও কিন্তু শোণিতপুৰ জিলাৰ বিশ্বনাথ জিলাৰ বিভিন্ন স্থান নামনি অসমত চলি আছে ভিক্সিন একেদৰে এফ কে বি নামৰ যি ট্ৰেডিং এপ এই যিসমূহ ভুৱা ট্ৰেডিং এপে কোটি কোটি টকা ইতিমধ্যে লুণ্ঠন কৰাৰ এক গুৰুতৰ অভিযোগ উত্থাপন কৰিছে বিগত কেইবাদিন ধৰি এই ট্ৰেডিং এপত কোনো ধৰণৰ ধন উইড্ৰ' কৰিব পাৰি নাই যিসকল লোকে ধন বিনিয়োগ কৰিছিলে আমি তেওঁলোকক আহ্বান জনাইছোঁ যে সজাগ সচেতন হওক আৰু তেওঁলোকে কিবা যদি অভিযোগ আছে আৰক্ষীৰ কাষ চাপত নহ'লে এনেধৰণে কিন্তু এইসমূহ ট্ৰেডিং এপে লুণ্ঠন কৰিব সেয়া নিশ্চিত